আজিৰ এই ভিডিঅ'টোত আমি এটা অতি গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম আৰু সেই বিষয়টো হৈছে আন্তৰ্জাতিক সংগঠনৰ প্ৰয়োজনীয়তা। আমি যদি বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰসমূহক লক্ষ্য কৰোঁ তেতিয়া আমি দেখিম যে বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰসমূহৰ মাজত বিভিন্ন বিষয়ত সংঘাত আছে আৰু সেই সংঘাতৰ বিষয়সমূহৰ মাজৰে কেইটামান বিষয়ৰ ভিতৰত এটা হৈছে সীমা বিবাদ। আমি যদি ভালধৰণে লক্ষ্য কৰি আমি দেখিম যে বিশ্বৰ প্ৰায়সমূহ ৰাষ্ট্ৰই ইয়াৰ চুবুৰীয়া ৰাষ্ট্ৰৰ সৈতে সীমা বিবাদত জড়িত হৈ থাকে বা সীমা বিবাদত লিপ্ত হৈ থাকে। আমি ভাৰত চীনৰ মাজত থকা সীমা বিবাদ, ভাৰত পাকিস্তানৰ মাজত থকা সীমা বিবাদ বা চীনৰ সৈতে ইয়াৰ সীমামূৰীয়া প্ৰায়সমূহ ৰাষ্ট্ৰ যেনেধৰণে ৰাছিয়া, ভিয়েটনাম এই ৰাষ্ট্ৰসমূহৰ মাজত থকা সীমা বিবাদৰ কথা উল্লেখ কৰিব পাৰোঁ। ঠিক একেধৰণে ৰাষ্ট্ৰসমূহৰ মাজত জল বিবাদ আছে কিছু কিছু ৰাষ্ট্ৰৰ মাজত। আমি ব্ৰহ্মপুত্ৰ নদীৰ বান্ধ নিৰ্মাণক লৈ ভাৰত আৰু চীনৰ মাজত থকা সংঘাত বা টাইগ্ৰিছ ইউফ্ৰেটিছ নদীৰ পানীক লৈ পানীৰ ভাগ বতৰুৱাক লৈ ইৰাক, ছিৰিয়া আৰু তুৰ্কীৰ মাজত থকা বিবাদৰ কথা উল্লেখ কৰিব পাৰোঁ এই ক্ষেত্ৰত। ঠিক একেধৰণে কিছু কিছু ৰাষ্ট্ৰৰ মাজত আদৰ্শগত সংঘাত আছে আৰু ইয়াৰ এটা অতি উত্তম উদাহৰণ হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু পূৰ্বৰ ছোভিয়েট ৰাছিয়াৰ মাজত থকা আদৰ্শগত সংঘাত। ঠিক একেধৰণে কিছু কিছু ৰাষ্ট্ৰৰ মাজত প্ৰাকৃতিক সম্পদৰ অধিকাৰক লৈ সংঘাত আছে আৰু এই ক্ষেত্ৰত পশ্চিমীয়া যিসমূহ উন্নত ৰাষ্ট্ৰ সেই ৰাষ্ট্ৰসমূহৰ লগত অনুন্নত এছিয়া, আফ্ৰিকা আৰু লেটিন আমেৰিকাৰ বহুতো ৰাষ্ট্ৰৰে এই বিষয়টোক লৈ সংঘাত পৰিলক্ষিত হয়। এতিয়া এইখিনিতে প্ৰশ্ন উত্থাপিত হয় যে ৰাষ্ট্ৰসমূহৰ মাজত যদি সংঘাত থাকে সেই সংঘাতৰ শেষ পৰিণতি যুদ্ধই নেকি? তেতিয়াহ'লে তাৰ উত্তৰটো হ'ব নহয়। যুদ্ধ কেতিয়াও এই সংঘাতসমূহৰ অন্তিম পৰিণতি বা সংঘাতসমূহৰ শেষ পৰিণতি হ'ব নোৱাৰে। যিহেতু যুদ্ধ সমগ্ৰ বিশ্বৰ কাৰণে মংগলজনক নহয় আৰু যুদ্ধ আমাৰ কাম্য নহয়, এই সংঘাতসমূহ যুদ্ধত লিপ্ত নোহোৱাকৈ ৰাষ্ট্ৰসমূহে শান্তিপূৰ্ণ উপায়েৰে আলোচনা বিলোচনাৰ জৰিয়তেও মীমাংসা কৰিব পাৰে। অৰ্থাৎ এনেধৰণৰ সংঘাতসমূহ বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰই যুদ্ধত লিপ্ত নোহোৱাকৈ শান্তিপূৰ্ণ উপায়েৰে আলোচনা বিলোচনাৰ জৰিয়তে মীমাংসা কৰাটোৱেই সমগ্ৰ বিশ্বৰ বাবে বা সমগ্ৰ মানৱ জাতিৰ বাবে কল্যাণমূলক বা কল্যাণজনক বা মংগলকামী। গতিকে ৰাষ্ট্ৰসমূহৰ মাজত থকা এনেধৰণৰ সংঘাত আলোচনা বিলোচনাৰ জৰিয়তে শান্তিপূৰ্ণ উপায়েৰে সমাধান কৰিবৰ কাৰণে এখন মজিয়াৰ প্ৰয়োজন হয় আৰু এটা আন্তৰ্জাতিক সংগঠনে সেই মজিয়াখন ৰাষ্ট্ৰসমূহৰ আগত দিব পাৰে। অৰ্থাৎ এটা আন্তৰ্জাতিক সংগঠনে ৰাষ্ট্ৰসমূহৰ মাজত থকা সংঘাত আলোচনা বিলোচনাৰ জৰিয়তে শান্তিপূৰ্ণভাৱে সমাধান কৰাৰ পথ প্ৰশস্ত কৰি দিয়ে। তাৰোপৰি বিভিন্ন সময়ত এটা আন্তৰ্জাতিক অনুষ্ঠানে ৰাষ্ট্ৰসমূহৰ মাজত থকা সংঘাত উপশম ঘটাবৰ বাবে বা সংঘাত নাইকিয়া কৰিবৰ কাৰণে মধ্যস্থতাকাৰীৰ দৰে ভূমিকাও গ্ৰহণ কৰিব পাৰে। সেই দিশৰ পৰা চাবলৈ গ'লে সমগ্ৰ মানৱ জাতিৰ মংগলৰ বাবে বা সমগ্ৰ বিশ্বৰ মংগলৰ বাবে এটা আন্তৰ্জাতিক সংগঠনৰ বিশেষ প্ৰয়োজন আছে বা আন্তৰ্জাতিক সংগঠনসমূহৰ প্ৰয়োজনীয়তা আছে। তাৰপিছতেই আমি যদি লক্ষ্য কৰোঁ তেতিয়া দেখিম যে বিশ্বত এনে বহুতো সমস্যা আছে যিবিলাক সমস্যা হৈছে গোলকীয় চৰিত্ৰৰ। সেই সমস্যাসমূহৰ ভিতৰত আমি গোলকীয় উষ্ণতা বৃদ্ধি, ঠিক একেধৰণে আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদ বা বৰ্তমান বিশ্বত সংহাৰী ৰূপ ধাৰণ কৰা কৰোণা মহামাৰীৰ কথা আমি ক'ব পাৰোঁ। এইসমূহ সমস্যা হৈছে গোলকীয় চৰিত্ৰৰ সমস্যা। এই সমস্যাসমূহ এখন ৰাষ্ট্ৰই কেতিয়াও অকলশৰীয়াকৈ সমাধান কৰিব নোৱাৰে বা এখন ৰাষ্ট্ৰই সমাধান কৰাটো কেতিয়াও সম্ভৱ নহয়। ইয়াৰ বাবে বিশ্বৰ সকলো ৰাষ্ট্ৰই একজোট হৈ কাম কৰাৰ প্ৰয়োজনীয়তা আছে আৰু বিশ্বৰ সকলো ৰাষ্ট্ৰই এনেধৰণৰ সমস্যাসমূহ যিসমূহ গোলকীয় চৰিত্ৰৰ সমস্যা আছে যেনে গোলকীয় উষ্ণতা বৃদ্ধি, মহামাৰী বা আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদৰ দৰে যিসমূহ গোলকীয় চৰিত্ৰৰ সমস্যা আছে এই সমস্যাসমূহ একজোট হৈ সমাধান কৰিবৰ কাৰণে ৰাষ্ট্ৰসমূহক এটা আন্তৰ্জাতিক সংগঠনৰ প্ৰয়োজন। অৰ্থাৎ আন্তৰ্জাতিক এটা সংগঠনে ৰাষ্ট্ৰসমূহক একজোট হৈ এনেধৰণৰ গোলকীয় চৰিত্ৰৰ সমস্যাসমূহ
সমাধান কৰাত সহায় কৰি দিয়ে। সেই দিশৰ পৰাও আন্তৰ্জাতিক সংগঠনসমূহৰ প্ৰয়োজনীয়তা আছে। তাৰোপৰি বৰ্তমানৰ বিশ্বায়নৰ যুগত বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ মাজত অৰ্থনৈতিক, ৰাজনৈতিক, সাংস্কৃতিক আদি দিশত এক ন্যায়সংগত আৰু শৃংখলিত সম্পৰ্ক বজাই ৰাখিবৰ বাবে আন্তঃৰাষ্ট্ৰীয় সংগঠনৰ প্ৰয়োজনীয়তা আছে। আৰু যদি এটা ন্যায়সংগত আৰু শৃংখলিত সম্পৰ্ক বজাই ৰখা নহয়, তেতিয়াহ'লে অৰ্থনৈতিক দিশৰেই হওক বা ৰাজনৈতিক দিশৰেই হওক বা সাংস্কৃতিক দিশৰেই হওক, বিশ্বৰ যিসমূহ শক্তিশালী ৰাষ্ট্ৰ, সেই শক্তিশালী ৰাষ্ট্ৰসমূহে বিশ্বৰ দুৰ্বল ৰাষ্ট্ৰসমূহক বা বিশ্বৰ অনুন্নত ৰাষ্ট্ৰসমূহক শোষণ কৰাৰ পথ প্ৰশস্ত হ'ব বা শোষণ কৰিবলৈ আৰম্ভ কৰিব। অৰ্থাৎ বিশ্বত ন্যায় প্ৰতিষ্ঠা নহ'ব। সেই দিশৰ পৰাও চাবলৈ গ'লে অৰ্থনৈতিক, ৰাজনৈতিক, সাংস্কৃতিক আদি দিশত বিশ্বত এটা ন্যায়সংগত আৰু শৃংখলিত সম্পৰ্ক বজাই ৰাখিবলৈ আন্তৰ্জাতিক সংগঠনৰ প্ৰয়োজনীয়তা আছে। আমি এইধৰণেই বিশ্বত আন্তৰ্জাতিক সংগঠনৰ প্ৰয়োজনীয়তাৰ কথা আমি আলোচনা কৰিব পাৰোঁ। ইয়াৰ পিছৰ ভিডিঅ'টোত আমি ৰাষ্ট্ৰসংঘৰ বিষয়ে বা ৰাষ্ট্ৰসংঘৰ বিভিন্ন কাৰ্য বা ৰাষ্ট্ৰসংঘত কিবা পৰিৱৰ্তনৰ প্ৰয়োজন আছে নেকি বা সংস্কাৰৰ প্ৰয়োজন আছে নেকি, এই বিষয়ে কিছু কথা আলোচনা কৰিম। ধন্যবাদ।